আজি মই বিশ্বনাথ চাৰিআলি গৈছিলোঁ, কুমলীয়া গাঁৱত আৰু গুৱাহাটলি গৈয়ে কি দেখা, দুটা একে জেগাত হয়। বিশ্বনাথ ঘাটত মই গৈ দেখা পালোঁ আমাৰ এটা গণেশ বাবা, কি ধুনীয়া লাগিছে। তাক মই ধুনীয়াকৈ ভিডিঅ' বনালোঁ, আপোনালোককো দেখালোঁ যে জেগাটো চাপৰি হয়, বহুত ধুনীয়া। বাবাটোক দেখি ইমান ধুনীয়া লাগিছে, মনটো শান্তি হৈ গৈছে। অলপমান মই ৰখি কেনে তাক ভিডিঅ' বনালোঁ, কি কৰিলে আপোনালোককো অকণ দেখালোঁ কি কেনেকুৱা কি কৰি আছে। বহুত ভাল লাগিলে তাক চাই, সিও মোক চাইছে কিন্তু আপোনালোকক মই দেখাব নোৱাৰিলোঁ। তাৰ ই এতিয়া পেচাব চেচাব কৰি আছে, বৰ্তমান সি ঘৰ যায় আৰু উভতি। মোৰ কাম শেষ, ময়ো উভতি ঘৰ আহি আছোঁ আৰু। ধন্যবাদ।